মই আপোনাৰ বেটেৰী ৰিক্সা চলাওঁ। মই এন আই আৰ ফালে গৈ আছিলোঁ আপোনাৰ, তাৰপিছত তাতে এক্সিডেণ্ট এটা হোৱা দেখিলোঁ। এক্সিডেণ্টটো হোৱা দেখি মই আগবাঢ়ি গ'লোঁ, দেখিলোঁ মোৰ চিনাকি দাদা এজন অংকুৰ শৰ্মা, যিহেতু চিনাকি। তাৰপিছত মই চবেই মিলি পিনি চকীখনত বহাই মেলি দিলোঁ তেওঁক। তেওঁ ছটাহাতি এখনত খুন্দা মাৰিছিলে আহি পিনি ৰখি থকা, ছটাহাতিখনৰ বেক চাইডে খুন্দা মাৰিছে। তাৰপিছত চব মানুহ মিলি পানী চানি দিলে। পানী চানি দিয়াৰ পিছত তেওঁ তাৰমানে হুঁচ নাই অহা, যিহেতু তেওঁ বমি কৰিছে। তাৰপিছত চম্পিটি হস্পিটেললৈ নিলোঁ, তাত ইমাৰ্জেঞ্চি সুবিধা নাছিল। তাৰপিছত মই ঘৰলৈ লৈ আহি মাকক চমজাই দিলোঁ, তাৰপিছত মই গুচি যোৱা হ'ল। মৃত্যুটো বৰ্তমান শুনামতে জয়সাগৰ হস্পিটেলত নোপোৱা আগতে হৈছে বুলি কৈছে, ডক্টৰে মৃত্যু বুলি ঘোষণা কৰিছে। মানে মই আপোনাৰ বেটেৰী ৰিক্সা চলাওঁ। মই এন আই আৰ ফালে গৈ আছিলোঁ আপোনাৰ, তাৰপিছত তাতে এক্সিডেণ্ট এটা হোৱা দেখিলোঁ। এক্সিডেণ্টটো হোৱা দেখি মই আগবাঢ়ি গ'লোঁ, দেখিলোঁ মোৰ চিনাকি দাদা এজন অংকুৰ শৰ্মা, যিহেতু চিনাকি। তাৰপিছত মই চবেই মিলি পিনি চকীখনত বহাই মেলি দিলোঁ তেওঁক। তেওঁ ছটাহাতি এখনত খুন্দা মাৰিছিলে আহি পিনি ৰখি থকা, ছটাহাতিখনৰ বেক চাইডে খুন্দা মাৰিছে। তাৰপিছত চব মানুহ মিলি পানী চানি দিলে। পানী চানি দিয়াৰ পিছত তেওঁ তাৰমানে হুঁচ নাই অহা, যিহেতু তেওঁ বমি কৰিছে। তাৰপিছত চম্পিটি হস্পিটেললৈ নিলোঁ, তাত ইমাৰ্জেঞ্চি সুবিধা নাছিল। তাৰপিছত মই ঘৰলৈ লৈ আহি মাকক চমজাই দিলোঁ, তাৰপিছত মই গুচি যোৱা হ'ল। মৃত্যুটো বৰ্তমান শুনামতে জয়সাগৰ হস্পিটেলত নোপোৱা আগতে হৈছে বুলি কৈছে, ডক্টৰে মৃত্যু বুলি ঘোষণা কৰিছে। মানে